ছাত্ৰ ছাত্ৰীসকল, তোমালোকক আজি মই ডাঙৰখিনিৰ কাৰণে নহয়, যিখিনি ধৰি লোৱা 2-3 পৰা ক্লাছ 5-6লৈকে আছা, বেছিক কিছুমান কথা কওঁ। ঘৰত তোমালোকে কিনো কৰিবা, কিছুমান ছবি তোমালোকে আঁকা, ডাইৰেক্ট ছবিটো আঁকিবলৈ চেষ্টা কৰা। কিন্তু এনে নহয় যে আম এটাই মই আঁকিব লাগিব, বা আপেল এটাই আঁকিব লাগিব, বা গছ এডাল আঁকিলেহে ছবি হ'ব, তেনেকুৱা কথা নহয় কিন্তু। তাৰ কাৰণে তোমালোকে, আমি কিছুমান আৰ্ট স্কুলত দিওঁ, সেইখিনি কিন্তু খুব বেছি প্ৰেক্টিচ নকৰা। তাৰ ফলত তোমালোকৰ কি হয়, হাতখন ইমান সঠিক নহয়। ছবিবোৰ আম, আপেল, কমলা এইবোৰ আঁকা যদিও শ্বেপটো, তাৰ যিটো আকৃতি, সেইটো হয় যদিও পাৰফেক্ট নহয়, অলপ বেকা বেয়া। তাৰ বাবে তোমালোকক পোনপ্ৰথমে মই কওঁ, ঘৰত যদিও বেলেগ ছবি আঁকিবা, নাৰাকিবা বুলি মই কোৱা নাই, কিছুমান ৰেখাচিত্ৰ আঁকি থাকিবা। ধৰা এতিয়া মই এনেকৈ ৰেখা এডাল আঁকিছোঁ, দেখিছা ৰামধেনু টাইপৰ। এই ৰেখাডাল বিভিন্ন ক্ষেত্ৰত ছবিত ব্যৱহাৰ হৈ যায়, গতিকে এই ৰেখাডাল একেবাকে ধুনীয়াকৈ আঁকিব পাৰিব লাগিব। তাৰপিছত ধৰা ইয়াৰ তলতে সমান দূৰত্বত মই আৰু এডাল ৰেখা এনেকৈ আঁকিলোঁ, দেখিছা। প্ৰতিটোৰ গেপ সমানে ৰাখিব লাগিব, এইবিলাক তোমালোকে ঘৰত ট্ৰাই কৰিব লাগিব। তাৰ তলত ধৰা মই আৰু এডাল আঁকিলোঁ এনেকৈ ৰেখা, সমানে সমানে আঁকিব চেষ্টা কৰিব লাগিব। এই ধৰণৰ ৰেখাবোৰ আঁকি থাকিলে তোমালোকৰ কি হ'ব, হাতখন পোন হ'ব, বহীত এনেধৰণৰ ৰেখা আঁকিব পাৰা। এইটো বক্ৰ ৰেখা হয়নে, বেকা। তাৰপিছত তোমালোকে ধৰা পথালিকে এনেকৈ আস্তানিবলৈ চেষ্টা কৰা, কিমানখিনিনো চিধা হয়, এনেকৈ সমান সমানকৈ কিমান চিধা হ'ব পাৰে এনেকৈ বহীত। তোমালোকৰ এইখিনিৰ কাৰণে আৰ্টৰ বহি নালাগে, বিছটা কাগজ যে থাকে, বিছটা কাগজতো তোমালোকে আঁকিব পাৰা। এনেকৈ আঁচবোৰ টানা, সমান দূৰত্বত টানিবা, ইয়াৰ পৰা ইয়াৰ দূৰত্ব সমান, বা তাৰ পিছৰটোৰ দূৰত্ব সমান, এনেকৈ সমান সমান দূৰত্ব আঁকিবলৈ চেষ্টা কৰিব লাগে। তেতিয়া এই ৰেখাবোৰে তোমালোকক কামত দিব। এনেকৈ ধৰা আঁকিলা, কেতিয়াবা আকৌ এনেকৈ থিয়কে ধৰা আঁকিছা, আঁচবোৰ এনেকৈও আঁকিবা, গেপবিলাক মিলাবলৈ চাবা, দূৰত্ববিলাক এনেকৈ সমান সমান হ'ব লাগিব, বুজি পাইছা। এই ৰেখাবিলাক ছবিত বিভিন্ন ধৰণৰ ৰেখাবিলাকে আমাক লাগে। ছবি মানে হৈছে ৰেখাৰ সমষ্টি, ই বেকা হওক চিধা হওক, এনেকুৱা ধৰণৰ ৰেখাবোৰ তোমালোকে ঘৰত আঁকি থাকিবা। যিখন এই 20 কাগজ 10-20 টকাত পাই যাবা, আখৰ লিখা, ছবিৰ বহীত নালাগে এইবোৰ, এই 20 কাগজৰ বহীত প্ৰেক্টিছ কৰিবা। তো এইবোৰ প্ৰেক্টিছ কৰিলে বিৰাট লাভ হয়, এনেকুৱা ধৰণৰ আঁকিব পাৰা। তাৰপিছত ধৰা আকৌ অভেল টাইপত তোমালোকে আঁকিছা, এনেকৈ এটা আঁকিছা, ইয়াৰ মাজত সমান দূৰত্বত আকৌ এটা বহাবলৈ তোমালোকে চেষ্টা কৰা, সব ফালৰ পৰা সমান দূৰত্বত। বৰ্ডত অকণমান দিগদাৰ হৈ যায়, চবডাল ডাঙৰ সৰু হৈ যায় আঁকি থাকোঁ, এনেকৈ এটা আঁকিব চেষ্টা কৰা। ইয়াৰ ভিতৰত আৰু এটা আঁকিবলৈ চেষ্টা কৰা তোমালোকে, এনেকে তাৰ ভিতৰত আৰু এটা আঁকা তোমালোকে, দেখিছা। মানে এইবোৰ আঁকিলে তোমালোকৰ কি হ'ব, হাতখন বহুত পোন হ'ব। এটা ডাঙৰ অভেল আঁকিলো বা দিম বুলি ধৰিলো, তাৰ ভিতৰত আৰু এটা আঁকিলো, এই যিবিলাক গেপ, ইয়াৰ দূৰত্ব, এইবিলাক সদায় সমানে ৰাখিব চেষ্টা কৰিবা, এইডাল সমানে ৰাখিবলৈ চেষ্টা কৰিবা, প্ৰত্যেকটোৰ গেপখিনি এনেকুৱা আঁকিব পাৰা। তাৰপিছত আকৌ ধৰি লোৱা ৰাউণ্ড আঁকিবলৈ চেষ্টা কৰিবা, যিমানখিনি পাৰা গোল কৰিবা, এনেদৰে ধৰা এটা গোল আঁকিলা, তাৰ ভিতৰত আৰু এটা শ্বেপ আঁকিবলৈ চেষ্টা কৰা, ৰাউণ্ড এনেকে, তাৰ ভিতৰত ধৰা আৰু এটা আঁকিলা এনেকে। তো এইবিলাকে তোমালোকৰ বহুত কামত দিব, বিভিন্ন ধৰণৰ আঁকিব পাৰা। তোমালোকে ৰং কৰিব নালাগে, কোনোবাই যদি বহি থাকি ৰং কৰিব খোজা কৰিব পাৰা, বেলেগ বেলেগ কালাৰ সোমাব পাৰা।
হাতখন পুন হওয়ার কারণে স্কেচ মানে ডাঙর খিনির কথা কোয়া নাই সরু খিনি টু থ্রি ফোর ফাইভ এই স্কেচ খিনি করিব পারা তারপরে কিছু শেপ আঁকিব পারা। এটা ধরা মই এটা বাকস আঁকিল, বাকসর বাকস নহয় বাকসর দরে দরে আঁকিম, বাকসর শেপটো কেনেকুৱা আঁকিব এনে ধরনের আঁকিম। এয়া চোৱা এইটো কি হব, চুটি হব, এইটো আমার সমস্যায় ফ্রন্টত আছে, এইটো কি হব অকমান দীঘল হব, এইটো অকমান দূরত আছে গতি চুটি হব, এইটো অকমান কি হব ডাঙর বস্তুটো দেখিছেনে। এইখিনির পৰা মানে বস্তুটো আমি চাইছো ভিউটো, আমার ভিউটো হয়েছে এইখিনির পৰা। এতিয়া তোমালোকৰ কি হব, বহুতে যেতিয়া আঁকা বস্তুবিলাক এতিয়া ঘর এটা আঁকিলো ইয়াত কি ব্যবহার হয়েছে, মই যে কৈছিলো অলপ আগত এনেকে রেখাবোৰ টানিবলৈ কৈছিলো সিধা সিধাকে এই রেখা কেডাল লাগিছে, এনেকে মই রেখা কেডাল টানিবলৈ তোমালোকক কৈছিলো যিমান পাৰা সিধা কৰিবলৈ, এই কেডাল ইয়াত লাগিছে পথালিকে ওপৰত লাগিছে হয়নে, এনেকেও তোমালোকে রেখাবিলাক বেকাকে টানিবলৈ চেষ্টা কৰা, এইবোৰো ইয়াতে লাগিছে। গতিকে তেতিয়াহে এই রেখাবোৰ যেতিয়া তোমালোকৰ জানা হব তেতিয়াহে এই চিত্রটো তোমালোকৰ পার্ফেক্ট ঠিকে আছে। তারপর যদি মই কওঁ, মই অলপ আগত কৈছিলো এনে ধরনের রেখা আঁকিবৰ কাৰণে হয়নে, এই রেখাটো বিভিন্ন ক্ষেত্রে লাগবে, এটা নদীত যদি আধা বা পাহাড়ৰ সূর্য এটা আধা ওলাই থকা আঁকিব যায় এনেকে আঁকিব লাগিব, তাৰ বাবে এই রাউন্ডটো আমাৰ ঠিক হব লাগিব। আমব্রেলা এটা যদি আমি ইয়াতে আঁকো এই শেপটো আমাৰ ভাল হব লাগিব, তাত এনেকুৱা সিধা রেখা থাকিব হয়নে, এইটো এটা হৈ গ'ল। ইয়াত বিভিন্ন ধৰণৰ ৰেখা লগ লাগি পেলাই এটা আমব্রেলা আঁকি আঁকিছে, গতিকে ইয়াতো সব রেখা আছে, বেকা সিধা হ্যাঁ বিভিন্ন ধরনের রেখা আছে। এনে ধরনের ছবিবোৰ আঁকি থাকিবা। আর এটা কথা কওঁ তোমালোকক, ছবি ছবি যেতিয়া আঁকা দূরত্ব দূরত্বটো মেইন, আমি ওচৰত থকা চিত্র আর দূরত থকা চিত্র, এটা ওচৰত মানুহ এজন আছে আর দূরত এজন আছে, সেইকেইটা মানে ভিউটো কেনেকুৱা হব সেইটো আমি জানিব লাগিব। এতিয়া ধরে লওয়া ইয়াত মই এডাল এটা সাপোজ কলো তোমালোকক এটা বাউন্ডারি দি দিছো, মই ধরা এটা এখন তোমালোকৰ পেজ ঠিক আছে, পেজখনত ধরা এটা রাস্তা দিছা, এনেকে রাস্তা দিছা বুঝছে, ইয়াত গছ আছে ধরা কি আছে গছবোৰ আছে, তেতিয়া হলে বা বেড়া আছে বুলিয়ে মই কলো এনেকে বেড়া, এটা কথা লক্ষ্য কৰিছেনে তোমালোকে, ওচৰৰ যিখিনি আছে সেইখিনি ওখ ওখ, দূৰৰ যিখিনি গৈছে সেইখিনি কি হৈছে অলপ অলপ চুটি হৈ গৈ আছে দেখিছেনে। ইয়াত ধৰা গছ চছ লগাই দিলো, গছৰ পাত লগাই দিলো মই, ঠিক তেনেকে তোমালোকৰ যদি ঘৰ এটা আঁকোতে আৰু ঘৰটো আঁকোতেও চাবা তোমালোকৰ কি হয় বহুতৰে, মই ক'ত ঘৰটো ভুল হয় মই দেখাই দিছো, মই আগতে কৈছো এইটো তল ক্লাছৰ বাবে, ওপৰ ক্লাছেও চালে চাব পাৰা একো নাই। এই যে বাকচটো আঁকোতে যেনেকে এই লাইনটো বহল হ'ব, এই লাইনটো অলপ চুটি হব, এই লাইনটো অকমান চুটি হব, ইয়াৰ পৰা বেকাকে আহিব আকৌ ইয়াৰ পৰা ওপৰলৈ যাব দেখিছা, মোৰ তিনিটা খুঁটি, এটা খুঁটি দুটা তিনিটা, তিনিটা খুঁটি কিন্তু এটা লাইনতে নাই, এইটো ওলাই আহিছে দেখিছানে, এই খুঁটিটো ওলাই আহিছে। তো তোমালোকে বহুতে কি কৰা, ঘৰ আঁকিলে এনেকে এইডাল সমানকে দি থোৱা, ওপৰৰটো সমান আৰু ইয়াৰ পৰা দিয়া তলৰটো সমান, এই ঘৰটো আৰু এই ঘৰটোৰ মাজত পাৰ্থক্য আছে চোৱা আছেনে নাই, কোনটো বেছি ৰিয়েল লাগিছে, এইটো বেছি ৰিয়েল লাগিছেনে হয়নে, তো তোমালোকে এইটো চাব লাগিব। ইয়াৰ যিডাল হৰাইজন্টেল লাইন বুলিয়ে কৈছো মই এডাল, হ্যাঁ এডাল লাইনৰ এই খুঁটিটো আগত আহিছে, ইয়াত একো অহা নাই, ঘৰটো কোনটো ভাগত আছে এইখিনি যদি ঢাকি দিওঁ এইটো এটা, এইখন এখন জাষ্ট
মানে কিবা কাটি পেলাই লগাই থোৱাৰ নিচিনা লাগিছে। তো অৰিজিনেল যেতিয়া ছবিবোৰ ফুটি ফুটি উঠিব এংগেলবিলাক আমি চাব লাগিব, কোনটো এংগেলৰ পৰা আমি আঁকিব লাগিব। ঘৰ আঁকোতে তোমালোকে সেইটো এটা কথা লক্ষ্য কৰিবা। আৰু এই যিখন ছাল থাকে ছালখন সদায় ঘৰবিলাক চাবা তোমালোকৰ অলপ ওলাই থাকে বাহিৰত, যাতে পানীটো বেৰাত নপৰে, এইফালেও তেনেকে ওলাই দিবি। তাৰপিছত তোমালোকে ধৰা ইয়াত দৰজা এখন দিছা, চাপোজ ধৰি লোৱা ইয়াত তোমালোকে দৰজা এখন দিছা, এই দৰজাখন আঁকোতেও খিৰিকী কিছুমানে কি কৰে তলত দি দিয়ে নহলে ওপৰত দি দিয়ে। সদায় খিৰিকী দৰজাৰ যিটো হাইট, সেই হাইটৰ লগত খিৰিকীৰ হাইটটো সদায় লগ লাগি থাকিব, মানে মিলি থাকিব, বুজি পাইছা? এনেদৰে সদায় কি হৈ থাকিব, ই মিলি থাকিব, বুজি পাইছা? তাৰপিছত শ্বেডিঙৰ ক্ষেত্ৰতো তোমালোকৰ কি হ'ব, এই ছালখন বেৰাখন ছালখনৰ তলত সোমাই আছে, গতিকে এই চাইডে যি কালাৰে নিদিয়া সেই কালাৰটো অলপ কি হ'ব, ডিপ হ'ব এই চাইড, আৰু তলফাললৈ পোহৰ পৰিছে বেৰাখনত, সেইবাবে তলফাললৈ কি হ'ব, ধৰা য়েল্ল' কালাৰে দিলা বা ৰেড কালাৰে, তলফাললৈ লাইট হ'ব কালাৰ, কাৰণ এইখিনিত পোহৰ বেছি পৰিছে। ইয়াত যদি ঘাঁহ বন থাকে বেলেগ কথা। তো এই যিখন টিংখন আছে চালিখন আছে চালিখনৰ কাৰণে এই জেগাটো অলপ ডাৰ্ক হৈ থাকে আৰু তল চাইডে অলপ কি হৈ থাকিব, লাইট হৈ থাকিব। ঠিক তেনেকে ইয়াৰ বাবে এই চাইডটো অলপ কি হৈ থাকিব, ডাৰ্ক হৈ থাকিব, এই চাইডটো অলপ ডাৰ্ক হৈ থাকিব, এইফালেও ডাৰ্ক হৈ থাকিব, আৰু মাজত কি হ'ব, মাজত লাইট হ'ব, ঠিকে আছে? এই চাইডৰ পৰা অকণমান ডাৰ্ক হ'ব পাৰে টিঙৰ চালিখনৰ কাৰণে, মাজত লাইট হ'ব, চাইডৰ পৰা অলপ ধৰা ডিপ কৰিলা, এনেদৰে শ্বেডিংবোৰ কৰিব লাগিব। তাৰপিছত দূৰত্বৰ কথা মই কৈ আছিলোঁ, এটা ঘৰ ধৰা তোমালোকে আঁকিছা এইখিনিতে, মই বেলেগ পুখুৰী ঘৰ টাইপৰ এটা দেখাই দিম, এটা ঘৰ ধৰা ইয়াতে আঁকিছা, ৰাস্তাটো কি হব চোৱা, এইখিনি ডাঙৰ এইফালে লাহে লাহে সৰু হৈ গৈছে, তাৰমানে কি ৰাস্তা দূৰ, ইফালে যদি ঘৰে দিয়া বা গছে দিয়া ইয়াৰ ঘৰটো কিন্তু কি হব, অকমান আমি সৰু আঁকিব লাগিব, কাৰণ কিয় ই দূৰলৈ গুচি গৈছে, বুজি পাইছা? তাতকে যদি আৰু অকণমান তোমালোকে সিফালে আঁকা সিফালৰ ঘৰটো আৰু অকণমান কি কৰিব লাগিব, আমি সৰুকে আঁকিব লাগিব, কাৰণ সেইটো দূৰত আছে। এইখিনিত যদি এটা ঘৰ আঁকা এইটো অকণমান ডাঙৰকে আঁকিবা সেইকেইটাতকে, কাৰণ এইটো তোমালোকৰ অকণমান ক'ত আহি পাইছে, ওচৰত আহি পাইছে, বুজি পাইছা? তেতিয়া বস্তুটো মিলিব, এইটো ডাঙৰ ঘৰ অলপ সৰু ঘৰ দূৰত আছে, তাতকে অলপ সৰু ঘৰ তাতকে অলপ সৰু ঘৰ। ঠিক তেনেকে তোমালোকে যদি গছবোৰো দিয়া, ইয়াতে ধৰা এডাল গছ দিলা, এডাল গছ ডাঙৰকে দিব পাৰা, এইটো ওচৰৰ ভিউ, ওচৰত আছে, ঠিকে আছে? গছৰ পাত দিলো হল, এইখিনিত এডাল যিডাল গছ দিম ধৰা, এই গছডাল মই অকমান সৰু দিম, মানে চাপৰ, ঠিকে আছে? আৰু এইডাল অলপ অস্পষ্ট হ'ব, তেতিয়াহে বস্তুবোৰ দূৰত থকা যেন লাগে। এইডাল ডাঙৰ ওচৰত আছে এই গছডাল, ইয়াৰ পাত চাতবিলাকো অলপ ডাঙৰ হ'ব, এডাল দূৰত আছে, তাতকৈ যদি আৰু অকণমান দূৰত এডাল গছ থাকিব লাগে সেইডাল মই আৰু অকণমান কি কৰিম, সৰু কৰিম, আৰু ইমান ডিপ কালাৰ নকৰোঁ, যদি কালাৰ কৰোঁ তাতকৈ যদি দূৰত এডাল আঁকিব লাগে সেইডাল মই আৰু অকণমান সৰু আঁকিম, তেতিয়াহে তোমালোকৰ বস্তুবোৰ কি হ'ব, দূৰলৈ যে আছে তেতিয়া দেখা যাব, নহ'লে কিন্তু তোমালোকৰ পিকচাৰবোৰ ভুল হয়। আঁকা ঠিকেই ধুনীয়াকৈ এই দূৰত্বটো মিলাব লাগে। এতিয়া চোৱাচোন, ওচৰৰ ভিউ, দূৰৰ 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 হৈ গৈছেনে? ইয়াৰ যদি চালিখন তোমালোকে স্পষ্ট দিয়া, একো নাই, ইয়াৰ চালিখন ধৰা স্পষ্ট দিছা, অলপ দেখা গৈছে, ইয়াৰখন জাষ্ট কালাৰ একেই চেম কালাৰে লাগিলে দিয়া বা শ্বেডিঙে কৰা,
অলপমান ফেট মানে লাইট কৰিবা তাৰ এইটো জাস্ট লাইট ঘর এটা আছে বুলি ধরো এইটো জেনে তেনে মানে দূরের পৰা ঘর এটা বুলি ধৰিব পাৰে ঠিক তেনেকে কালার বা শেডিং কৰিব লাগিব ঠিক আছে এইটো হল দূরত্বটো তাৰ পিছত আৰু এটা কথা কওঁ এটা হরাইজন্টাল লাইন এটা থাকে সদায় আমি যেহেতু আকাশখন দিবই লাগিব ওপৰত মাটিত কেতিয়াও আকাশখন লাগি নাথাকে আমি দেখা নাপাওঁ তো এই জায়গাখিনি তোমালোকে খালি নাৰাখিবা প্ৰায় দেখা যায় গাঁৱৰ পৰিৱেশ হলেও কিবা ঘৰ চৰ বা গছ গছনিয়ে থাকে ঘৰ নাথাকিলেও পথাৰ হলেও গছ গছনি পথাৰ এনেকৈ দেখা যায় গতিকে এই পজিশ্যনখিনি তোমালোকে ব্লেংক নাৰাখিবা এইখিনি কিবা নহয় কিবা তোমালোকে দিব লাগিব ঘাঁহ বন কিবা কিবি বা গছবিলাকো দূৰত এনেকৈ যদিও ডাঙৰ গছ আছে দূৰৰ পৰা এইখিনি কিবা বননিজনেই লাগে এই লাইনটো সদায় দিব লাগে বুজি পাইছা তো আজিলৈ ভিডিঅ'টো ইমানেই নেক্সট ভিডিঅ'ত বেলেগ টপিক এটা লৈ আলোচনা কৰিম আজি মই তোমালোকক প্ৰাথমিকভাৱে আমি কোনবোৰ ৰেখা প্ৰেক্টিছ কৰি থাকিব লাগে সেইখিনি ক'লোঁ ৰেখাখিনি তোমালোকে আঁকি থাকিবা দিস্তা কাগজত হাত পোন হ'ব তাৰপিছত ঘৰ এটা আঁকিলে তাৰ এংগলবিলাক আমি চাব লাগিব তাৰপিছত যদি আমি চিনাৰী এটা আঁকিছোঁ চিনাৰীটোৰ দূৰত্ব অনুযায়ী ৰাস্তা এটা দি দিছোঁ এতিয়া ধৰা মই ৰাস্তা এটা দি দিলোঁ এনেকৈ ছবিটোত হা ৰাস্তাটো এইখিনি ডাঙৰ এইখিনি ক'লোঁ ইয়াত মই ঘৰ এটা আঁকিলোঁ ডাঙৰকৈ ইয়াত ঘৰ এটা ডাঙৰকৈ আঁকিলোঁ আৰু এইখিনিত মই ঘৰ এটা সৰুকৈ আঁকিলোঁ ছবিটো মিলি গ'লে অলপ দেখাত খাপচৰা যেন লাগিব গতিকে তেনেধৰণৰ কথা গতিকে দূৰত্ব হাইট তাৰপিছত তাৰ চাইজ ডাঙৰ সৰু সেইখিনি তোমালোকে ভালদৰে মিলাবা তেতিয়াহ'লে আজিলৈ ধন্যবাদ।